হেল্ল' এভৰিৱান, আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। আজি আপোনালোকৰ ওচৰলৈ এটা মাছৰ ৰেচিপি লৈ আহিছোঁ আৰু ৰেচিপিটো হ'ল চিলি ফিছ। আপোনালোকে নিশ্চয় চিলি চিকেন খাই পাইছে বা বনায়ো পাইছে, কিন্তু চিলি ফিছ এইদৰে আগতে যদি বনাই পোৱা নাই তেনেহ'লে এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব পাৰে। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো ভাল পাব। তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আমাৰ চেনেলটো যদি আগতে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকক ৰিকুৱেষ্ট কৰিলোঁ আৰু আগলৈ আমাৰ চেনেলত দিয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। চিলি ফিছ বনাবলৈ মই যিখিনি বস্তু ব্যৱহাৰ কৰিছোঁ আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে এয়া মই বাচা ফিছ আধা কেজি লৈছোঁ। এই বাচা ফিছটো অসমৰ বাহিৰৰ পৰা আহে আৰু এইটো পেকেটত ফ্ৰ'জেন অৰ্থাৎ বৰফত ৰখা হয়। ফ্ৰ'জেন মাছ মাংস কিনিব পোৱা দোকানত এই মাছটো সহজতে পাই যাব। এই মাছটোত কাঁইট একেবাৰে নাথাকে। এতিয়া এই মাছটোৰ বৰফখিনি নোহোৱা হৈ গৈছে আৰু মাছটো মই সৰু সৰু পিচ কৰি কাটি ল'ম। আপোনালোকে চিলি ফিছ বনাবলৈ এই মাছটোৰ বাহিৰে কম কাঁইট থকা মাছ যেনে আৰি মাছ বা কচ মাছ আদিও ব্যৱহাৰ কৰিব পাৰে। আৰু যদি মাছটোত কাঁইট থাকে তেতিয়া বনোৱাৰ আগতে কাঁইটখিনি গুচাই ল'ব। এয়া মই মাছখিনি অলপ সৰু সৰু টুকুৰা কৰি কাটি ল'লোঁ। এতিয়া ইয়াতে 4 চামুচ নেমু ৰস দি লৈছোঁ। জালুকৰ গুড়ি আধা চামুচ দিছোঁ। জলকীয়া গুড়ি 1 চামুচৰ 3 ভাগৰ 1 ভাগ দি দিলোঁ। মাছখিনি এবাৰ ভালদৰে সানি ল'ম। এতিয়া এই মাছখিনি 10-15 মিনিটমান সময়ৰ বাবে ৰাখি দিম। 10 মিনিটমান পিছত মাছখিনিত 3 চামুচ ময়দা দি লৈছোঁ। 3 চামুচ কৰ্ণফ্ল'ৰ দিলোঁ আৰু এয়া এটা কণী লৈছোঁ। কণীটোৰ কেৱল বগা অংশখিনি দি দিছোঁ, হালধীয়া অংশখিনি দিব নালাগে। আৰু এয়া নিমখ আধা চামুচ দিছোঁ। নিমখ আপোনালোকে সোৱাদ অনুসৰি দি ল'ব পাৰিব। এতিয়া এইখিনি এবাৰ ভালদৰে মিক্স কৰি সানি ল'ম। এয়া মাছখিনি ভালকৈ সানি ল'লোঁ। এতিয়া ইয়াতে আধা চামুচ ৰিফাইন তেল দিছোঁ। তেলখিনি দি আকৌ এবাৰ মিক্স কৰি দিছোঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে এটা লাইক কৰি দিব আৰু আপোনালোকৰ ফেমিলি আৰু ফ্ৰেণ্ডৰ মাজত আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। এতিয়া এই মাছখিনি ভাজি ল'ম। মাছখিনি ভাজিবলৈ পেন এখনত ৰিফাইন তেল গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হোৱাত গেছৰ ফ্লেমটো অলপ কমাই দিছোঁ। এতিয়া কেইপিচমান মাছ তেলখিনিত দি ল'লোঁ। মাছ কেইপিচ প্ৰথমতে এটা ফালে 1-2 মিনিটমান সময় ভাজিব দিম। 1-2 মিনিটমান পিছত আনটো ফালে মাছখিনি উলটাই দিছোঁ। মাছখিনি এনেকৈ অলপ ৰঙচুৱা হোৱালৈ 3 মিনিটমান সময় ভাজি ল'ম। এয়া মাছখিনি ভজা হৈ গৈছে। চাওক মাছখিনি এনেকুৱা অলপ অলপ ৰঙচুৱা হ'লেই হৈ যাব। এতিয়া মাছখিনি উঠাই ল'ম। এনেকৈ গোটেইখিনি মাছ মই ভাজি ল'ম। এয়া গোটেইখিনি মাছ ভাজি ল'লোঁ। এতিয়া আমি মাছখিনিৰে চিলি ফিছ বনাই ল'ম। চিলি ফিছত দিবলৈ এয়া 3 চামুচ কৰ্ণফ্ল'ৰ বাতি এটাত লৈ লৈছোঁ। ইয়াতে আধা কাপ পানী দি ল'লোঁ। এইখিনি এবাৰ ভালদৰে মিক্স কৰি ল'ম। এই কৰ্ণফ্ল'ৰৰ মিক্সাৰখিনি মই আগতীয়াকৈ বনাই লৈছোঁ। এইখিনি পিছত ব্যৱহাৰ কৰিম। এইফালে কেৰাহী এটাত মাছ ভজা তেলখিনি দি লৈছোঁ, কাৰণ কেৰাহীটো পেনখনতকৈ ডাঙৰ হয় কাৰণে মাছখিনি বনাবলৈ সুবিধা হ'ব। তেলখিনি গৰম হৈয়ে আছে। প্ৰথমতে ইয়াতে মিহিকৈ কাটি লোৱা 2 চামুচ নহৰু দি ল'লোঁ আৰু এয়া অলপ ডাঙৰ ডাঙৰ টুকুৰা কৰি লোৱা 3টা পিঁয়াজ দিছোঁ। এইখিনি 1 মিনিটমান সময় ভাজি ল'ম। লগতে আধা চামুচ আদা নহৰু পেষ্ট দি ল'লোঁ। এতিয়া এইখিনি আকৌ 2 মিনিটমান সময়ৰ বাবে ভাজি ল'ম। 2 মিনিটমান পিছত অলপ ডাঙৰ ডাঙৰ কৰি কাটি লোৱা এটা কেপচিকাম দি দিছোঁ। এইখিনি আকৌ এবাৰ লৰাই মিলাই দিছোঁ। এইখিনিতে মন কৰিব যে চিলি ফিছত দিয়া পিঁয়াজ, নহৰু বা কেপচিকামখিনি খুব বেছিকৈ ভাজিব নালাগে। এতিয়া ইয়াতে ডাঙৰ চামুচেৰে 1 চামুচ চিলি চচ দিছোঁ। 1 চামুচ টমেটো চচ দিলোঁ। চাহ চামুচেৰে 1 চামুচ ভিনেগাৰ দিছোঁ আৰু লগতে 1 চামুচ চয়া চচ দি দিছোঁ। গোটেইখিনি চচ দি লোৱাৰ পিছত আকৌ এবাৰ মিলাই দিছোঁ। আপোনালোকে ইয়াতে জ্বলা বেছিকৈ খালে চিলি চচৰ পৰিমাণ বেছিকৈ দি ল'ব পাৰে। অলপ নিমখ সোৱাদ অনুসৰি দি লৈছোঁ আৰু এয়া আগতে যে বনাই থৈছিলোঁ কৰ্ণফ্ল'ৰ আৰু পানীৰ মিক্সাৰখিনি, এইখিনি দি লৈছোঁ। গোটেইখিনি এবাৰ মিক্স কৰি দিলোঁ। এতিয়া ইয়াতে ডাঙৰ বাতিৰে এবাতি পানী দি দিছোঁ। পানীখিনি দিয়াৰ পিছত এইখিনি এবাৰ উতলি আহিব দিম। এয়া গ্ৰেভিখন উতলি আহিছে। এতিয়া ইয়াতে অকণমান চেনি দি দিলোঁ। আধা চামুচ চিলি পাউডাৰ দি দিছোঁ। আধা চামুচ জালুকৰ গুড়ি দিলোঁ। লগতে কাটি লোৱা কেঁচা জলকীয়া 3টা দি দিছোঁ। মছলাখিনি দিয়াৰ পিছত আকৌ এবাৰ মিলাই দিলোঁ আৰু এয়া আগতে ভাজি থোৱা মাছৰ পিচখিনি দি লৈছোঁ। মাছখিনি দি গ্ৰেভিখন আকৌ 1 মিনিটমান উতলিব দিম।
চিলি ফিছৰ গ্ৰেভিখন মই ইয়াতকৈ আৰু ডাঠ নকৰোঁ কাৰণ মাছখিনি দিয়াৰ 2-3 মিনিটমান পিছত এইখিনি আৰু ডাঠ হৈ পৰিব গেছটো অফ কৰি দিছোঁ আৰু এয়া আমাৰ টেষ্টি চিলি ফিছ খাবলৈ ৰেডি হৈ গ'ল এয়া প্লেটত গৰম গৰম ফ্ৰাইড ৰাইচৰ লগত চিলি ফিছ লৈ লৈছোঁ লগতে ফ্ৰাইড চিকেনো মই বনাইছিলোঁ এই চিলি ফিছটো ফ্ৰাইড ৰাইচ বা চাওমিনৰ লগত খাবলৈ বেছি ভাল লাগে আৰু গৰমে গৰমে খাবলৈ খুব সোৱাদ লগা হয় তেনেহ'লে আজি ৰেচিপিটো চাই কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব বুলি আশা কৰিলোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহ'লে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে